নমস্কাৰ দৰ্শক সকল, আৰু আজি হৈ গ'ল বিশ্বকৰ্মা পূজা 17 ছেপ্টেম্বৰ। ছ' সেয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম বিশ্বকৰ্মাৰ বিষয়ে। কোন আছিলে বিশ্বকৰ্মা, কি কাৰণে বিশ্বকৰ্মাৰ পূজা অৰ্চনা কৰা হয়, আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ছ' প্ৰথমতে যদি আমি বিশ্বকৰ্মাৰ বিষয়ে জানিবলৈ চাওঁ, তেতিয়াহ'লে আমি জানিব লাগিব বিশ্বকৰ্মা হৈছে এজন কাৰিকৰ, এজন ইঞ্জিনিয়াৰ। পৌৰাণিক শাস্ত্ৰৰ মতে যদি আমি বিশ্বকৰ্মাৰ বিষয়ে অধ্যয়ন কৰোঁ, তেতিয়াহ'লে আমি গম পাওঁ যে হেনো ভগৱান ব্ৰহ্মাৰ আদেশত বিশ্বকৰ্মাই এই পৃথিৱীখনত মানুহে বসতি কৰিব পৰাকৈ নিৰ্মাণ কৰিছিলে। তদুপৰিও ইন্দ্ৰৰ স্বৰ্গ, মহাভাৰতৰ হস্তিনাপুৰ, পাণ্ডৱসকলৰ কাৰণে ইন্দ্ৰপ্ৰস্থ, ৰাৱণৰ কাৰণে সোণৰ লংকা নগৰী ভগৱান বিশ্বকৰ্মাই নিৰ্মাণ কৰিছিলে বুলি আমি পাওঁ। বিষ্ণুৰ সুদৰ্শন চক্ৰ, মহাদেৱৰ ত্ৰিশূল আদি অনেক অস্ত্ৰ শস্ত্ৰ ভগৱান বিশ্বকৰ্মাই নিৰ্মাণ কৰিছিলে। গতিকে চাওক, সেই তেতিয়াই পৌৰাণিক দিনতে বিশ্বকৰ্মাই কোনো ধৰণৰ টেকন'লজি ইউজ নকৰাকৈ এই আচৰিত ধৰণৰ বস্তুবোৰ কিন্তু আৱিষ্কাৰ কৰিছিলে। গতিকে সেইকাৰণে কোনোবা এটা কল কাৰখানা হওক বা ডাঙৰ ডাঙৰ ফেক্টৰী হওক, ডাঙৰ ডাঙৰ মেচিনেৰী এটা বস্তু বনোৱাৰ আগতে বিশ্বকৰ্মাৰ পূজা অনুষ্ঠিত কৰা হয়। এখন বাহন বিশ্বকৰ্মা পূজা দিনাখন পূজা অৰ্চনা কৰা হয়, কাৰণ সেই বাহনখনত টেকন'লজি জড়িত হৈ থাকে। আৰু আমাৰ হিন্দু ধৰ্মৰ মানুহবোৰে বিশ্বাস কৰে যে বাহনখনত যদি আমি ভালদৰে বিশ্বকৰ্মা পূজা দিনাখন পূজা অৰ্চনা কৰোঁ, তেতিয়াহ'লে বাহনখন সুৰক্ষিত হৈ থাকে আৰু বাহনৰ যাত্ৰাও শুভ হয় বুলি আমি বিশ্বাস কৰোঁ। গতিকে সেইকাৰণে বিশ্বকৰ্মাৰ পূজা অৰ্চনা কৰা হয়, কাৰণ বিশ্বকৰ্মা পৌৰাণিক দিনৰেই এজন কাৰিকৰ আছিলে। আজিকালি যেতিয়া কিছুমান মানুহে ডাঙৰ ডাঙৰ আচৰিত আচৰিত বস্তু বনায়, তেতিয়া মানুহে কয় যে তেখেতৰ গাত বিশ্বকৰ্মা আছে, বিশ্বকৰ্মাৰ আশীৰ্বাদ আছে। হয়, কাৰণ বিশ্বকৰ্মাৰ আশীৰ্বাদ নাথাকিলে কোনেও এই বস্তুবোৰ নিৰ্মাণ কৰিব নোৱাৰে। আজি যিবোৰ ইঞ্জিনিয়াৰে অত্যাধুনিক টেকন'লজিৰ বস্তু নিৰ্মাণ কৰি আছে, তেওঁলোকে বিশ্বকৰ্মাৰ আশীৰ্বাদতহে নিৰ্মাণ কৰি আছে। কাৰণ বিশ্বকৰ্মাৰ শুভ দৃষ্টি যাৰ ওপৰত আছে, সিয়েই এই বস্তুবোৰ নিৰ্মাণ কৰিব পাৰে। সেয়ে আমি বিশ্বকৰ্মাৰ পূজা অৰ্চনা কৰা হয় বুলি জানিব পাৰোঁ। গতিকে আজি ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে, যদি ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোলৈ যদি প্ৰথমবাৰৰ কাৰণে আহিছে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।